আসসালামু আলাইকুম, আপোনালোক সকলোকে মেহৰ সোৱৰ্ডলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মোৰো ভালেই। আজি মই আপোনালোকক দুবিধ মাছৰ পিটিকা দেখাম। একেবাৰে সহজ পিটিকা, প্ৰায় সকলো মানুহে বনাব জানেই, তথাপিও মই ভাবিলোঁ মইনো কেনেদৰে বনাওঁ তাকে আপোনালোকক দেখাওঁ। ইয়াৰ কাৰণে মই লৈছোঁ এজনী ভাঙন মাছ। আপোনালোকে যিকোনো ধৰণৰ মাছ ল'ব পাৰে আপোনালোকৰ নিজৰ ইচ্ছা অনুপাতে। আৰু প্ৰথমতে মই মাছজনী গেছত অলপ পুৰি লৈছোঁ যাতে পুৰা পুৰা গোন্ধ এটা আহে। পিটিকাত পুৰা পুৰা গোন্ধটো আহিলে খাবলৈ বিৰাটেই ভাল লাগে। আৰু এনেদৰে ফুটামান নহৰু মই পুৰি লৈছোঁ আৰু মিহিকৈ ধনিয়া পাত কুটি লৈছোঁ, পিঁয়াজ অলপ কুটি লৈছোঁ, আদা মিহিকৈ কুটি লৈছোঁ আৰু অকণমান খৰিচা লৈছোঁ। যিহেতু দুবিধ পিটিকা বনাম বুলি কৈছোঁ, এবিধত মই খৰিচা দিম আৰু আনবিধত মই এই পুৰি লোৱা নহৰুকেইটা দিম। মাছজনীৰ পৰা মই এনেদৰে কাঁইটবিলাক আঁতৰাই ল'লোঁ আৰু দুটা বাতিত এনেদৰে লৈ ল'লোঁ। আৰু ইয়াতে মই প্ৰথমতে দিম পিঁয়াজ। আৰু লগতে দিছোঁ মিহিকৈ কুটি লোৱা আদা। পিঁয়াজ আদা পৰিমাণটো আপোনালোকৰ মাছৰ ওপৰত ডিপেণ্ড কৰে, মাছ কিমান হ'ব আদা আৰু পিঁয়াজৰ পৰিমাণটো সেই হিচাপে ল'ব লাগিব। তাৰপিছত এভাগত মই দিলোঁ নহৰু, পুৰি লোৱা নহৰুকেইটা, আৰু আনভাগত এয়া মই দিম খৰিচা। খৰিচাও যিহেতু মই বেছি নিদিওঁ, অলপ খৰিচা দিছোঁ আৰু এই ধনিয়া পাত দুইভাগতে ধনিয়া পাত দি ল'ম। আৰু যি ভাগত মই পোৰা নহৰু দিছিলোঁ তাতে মই কেঁচা মিঠাতেল দিছোঁ, আৰু আন ভাগত যি ভাগত খৰিচা দিছিলোঁ সেইভাগত মই দিছোঁ ভোট জলকীয়া আচাৰৰ তেলটো দিছোঁ। সাৱধানে দিব আৰু কম পৰিমাণে দিব, কাৰণ যিহেতু ভোট জলকীয়াত বহুত জ্বলা হয়। আৰু এই ভাগত মই দি ল'লোঁ কেঁচা জলকীয়া, মিহি মিহিকৈ কুটি লৈছোঁ। আৰু একেবাৰে শেষত মই অকণমান নিমখ দি লৈছোঁ। নিমখৰ পৰিমাণটো আপোনালোকে নিজৰ সোৱাদ অনুপাতে দিব, যিহেতু মাছজনী ভাজোঁতে আমি নিমখ ব্যৱহাৰ কৰিছিলোঁৱেই। এয়া মোৰ মাছৰ পিটিকা ৰেডি হৈ গ'ল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।